মিঠা ফল টেঙা ফল মিঠা ফল টেঙা ফল আৰু কেহা ফল ফল খালে আমাৰ গাত হয় বহু বল পকা পকা ফলবোৰক পৰুৱাই ধৰে মিঠা মিঠা ফলবোৰত মৌ-মাখি পৰে আৰু এইখিনি কল কল আম আম দুনচানত একাৰেনে দুনচানত একাৰেনে মত হসুকাৰে নেমু ক তাৰপৰত চন্দা বিন্দু হাতী দি ধৰ কোনখিনি পঢ়িছা ক মুনিয়াত থত আকাৰে থা তাৰপৰত চন্দা বিন্দু মুনিয়াত থত আকাৰে থা থাল কঁঠাল কঁঠাল মত হসিকাৰি মি দুনচানত আকাৰে তা কি হ'ল মিঠা কি অমিতা মিঠা এইটো গাজৰ আৰু কি কোনখিনি পঢ়িছা হাতী দি ধৰ ভালকে আঙুলিকেইটা দি দুনচানত আকাৰে না দুনচা হ কি হ'ল কি নাক খুচৰিছা কি হ'ল এইটো কি হৈছে এইটো ক'ত কয় এইটো একো শুনা পোৱা নাই মই কি আমলখি ভেৰি গুড এই ৰাচকো ওলাম বাছা আৰু কি এইটো এইটো কি কি কিহৰ ভাববা লাগে সদায় শুন পঢ়িয়ে থাকা কিহৰ ভাববা লাগে সেইটো কি আখৰ কিতাপত চা ওপৰত চালি তোৰ কি মনত পৰিব কি আখৰ এইটো কিতাপত চা ফট কি হ'ল জলফাই কি হ'ল তেতেলি ক'ত তালিব ধৰ হচিকাৰি লট হচিকাৰেলি ক'ত আকাৰে খা কি কি শুনাই পোৱা নাই কি কৈছা চাৱন নাই নেকি বেটাৰীবোৰ আহিছে তিল পিঠা দীঘলীয়া খেলা পিঠা গোল বিহু হ'লে খাম দে ৰজাই এটা ঢোল ৰাতিপুৱাই কাউৰীয়ে কৰে কা কা কোমল চাউল দৈ গাখীৰ পকা কঁঠাল খা ভাত ৰুটি নিতৌ খাবা তেহে গাত বল পাবা শাক পাচলি হয় শাক পাচলি খাই যি সবল চাউল সতেজ হয় সি